ক্লাস সেভেনৰ সেভেনে অনুশীলনীটোৰ আমি এই 12 নম্বৰ অংকটো আমি কৰিবলৈ ওলাইছোঁ। 12 নম্বৰ অংকটো দিয়া আছে চাউলৰ মূল্য 8:7 অনুপাতত বৃদ্ধি কৰা হ'ল। আগতে যিমানখিনি চাউলৰ আগতে যিখিনি চাউলৰ মূল্য 350 টকা আছিল, এতিয়া সেই চাউলখিনিৰ মূল্য কিমান হ'ব দিয়া আছে। এইটো আমি সলিউশ্যন কৰিছোঁ 12 নম্বৰটো ক্লাছ সেভেনৰ এক্সাৰচাইজ 7A। এতিয়া আমি 12 নম্বৰ বস্তুটো আলোচনা কৰিবলৈ ওলাইছোঁ। দিয়া আছে চাউলৰ বৃদ্ধি অনুপাত চাউলৰ মূল্য বৃদ্ধিৰ অনুপাত 8:7 ধৰা হ'ল চাউলৰ নতুন মূল্য 8x আৰু চাউলৰ পূৰ্বৰ মূল্য 7x দিয়া আছে। চাউলৰ পূৰ্বৰ মূল্য 350 টকা, 350 টকা দিয়া আছে। গতিকে আমাৰ এইটো কি হ'ব, পূৰ্বৰ মূল্যটো আমি পাইছিলোঁ 7x, গতিকে 7x দিয়ে কিমান হ'ব, 350 হ'ব। x 350/7 হ'ব, গতিকে x ইকুৱেল টু 50। এতিয়া চাউলৰ নতুন মূল্য হ'ব, চাউলৰ নতুন মূল্য হ'ব 8x 8×50=400 টকা। এতিয়া হ'ল চাউলৰ নতুন মূল্য 800 টকা, 400 টকা হ'ব এইটো। এতিয়া আমি নেক্সট ইয়াৰ পিছৰ অংকটো আছে পূজাৰ বতৰত এটা চোলাৰ মূল্য 4:5 অনুপাতত হ্ৰাস কৰা হ'ল। এজন মানুহে চোলাটো 200 টকাত কিনিলে, মূল্য হ্ৰাস হোৱাৰ আগতে চোলাটোৰ দাম কিমান আছিল? আমাক দিয়া আছে চোলাৰ চোলাৰ হাঁহৰ অনুপাত চোলাৰ মূল্য হাঁহৰ অনুপাত 4x 4:5 ধৰা হ'ল চোলাটোৰ পূৰ্বৰ মূল্য 4x আৰু চোলাটোৰ নতুন মূল্য 5x আৰু নতুন মূল্য হ'ল 4x। দিয়া আছে আমাৰ কি, চোলাটোৰ মানে 200 টকাত কিনিলে অৰ্থাৎ
হাঁহ ঘৰ আগলে চোলাৰ দাম কিমান আছিল? চোলাটোৰ নতুন মূল্য চাৰি ফৰিক্স, অৰ্থাৎ প্ৰশ্নমতে ফৰিক্স ৰিজাল্ট পাইটো নতুন মূল্য ৰিজাল্ট হ'ল 200 টকা। নতুন মূল্য মানে হ'ল এইটো ফৰিক্স 200, এক্স ৰিজাল্টটো 200/4, এক্স ৰিজাল্টটো 50। গতিকে চোলাটোৰ পূৰ্বৰ মূল্য এইটো হ'ল 5x, 5×50 ৰিজাল্ট 250 টকা। চোলাটোৰ পূৰ্বৰ মূল্য হ'ল 250 টকা। নেক্সট, ইয়াৰ পিছত আমি আগতে পঢ়িছিলোঁ স্কেল অনুপাত এটা দিয়া আছে, এখন মেপৰ স্কেল অনুপাতটো দিয়া আছে 1:30 lux। মেপখনত দুখন ঠাইৰ মাজৰ দূৰত্ব 4:5 cm হ'লে ঠাই দুখনৰ মাজৰ প্ৰকৃত দূৰত্ব কিমান হ'ব? দিয়া আছে স্কেল অনুপাত, দিয়া আছে মেপৰ স্কেল অনুপাত 1:8। মেপখনৰ মেপখনত দুখন ঠাইৰ দূৰত্ব 1 cm ধৰিলে ঠাই দুখনৰ ফাইলখনৰ প্ৰকৃত দূৰত্ব ফাইলখনৰ মাজৰ প্ৰকৃত দূৰত্ব দূৰত্ব হ'ব 30 lux cm। এতিয়া আমাক দিয়া আছে কি ঠাইখনৰ মাজৰ মেপত ঠাই দুখনৰ মাজৰ দূৰত্ব 4.5 cm হ'লে, এতেকে মেপত মেপত ঠাই দুখনৰ মাজৰ দূৰত্ব 4.5 cm হ'লে হ'লে ঠাই দুখনৰ প্ৰকৃত দূৰত্ব দূৰত্ব হ'ব 4.5×cm। এতেকে এইটো হ'ল 5×15 4×12 13, 0000000 এইটো 51 cm হ'ব, 135 lux cm হ'ব। এখন ঠাইৰ মেপৰ দুখন ঠাইৰ মাজৰ দূৰত্ব, দুখন ঠাইৰ মাজৰ দূৰত্ব মেপত যদি 1 cm হয়, আমাক দিয়া আছে প্ৰকৃত দূৰত্ব হৈছে 30 lux cm হয়। এতিয়া আমি যদি কি কৰিছোঁ, দুখন ঠাইৰ মাজৰ দূৰত্ব যদি 4.5 cm হয়, তেতিয়াহ'লে ঠাই দুখনৰ মাজৰ প্ৰকৃত দূৰত্ব হ'ব 4.5×30 lux। এইখিনি এইটো কৰিলে আমি ইয়াত 135 lux পাম। এইটো হ'ল ঠাই দুখনৰ মাজৰ প্ৰকৃত দূৰত্ব। নেক্সট, আমি ইয়াৰ পিছত আৰু অংক কৰিম বাৰু। এই তোমালোকে
পোন্ধৰ নম্বৰ অংকটো কৰিবলৈ চেষ্টা কৰিবা, তাৰপিছত আমি সমানুপাত পাঠটো পঢ়িম। গতিকে তোমালোকে সমানুপাতৰ ধাৰণা অলপমান নিজে পঢ়ি ল পঢ়ি কিনে লৈ ল'বা, আমি নেক্সট ক্লাছত সমানুপাতৰ ধাৰণাটো আলোচনা কৰিম। আজিলৈ এৰিছোঁ, থেংক ইউ।